মোবাইল বিস্ফোরণ নে হত্যা? আরক্ষীর কমান্ডো অমরজ্যোতির মৃত্যুক লো সন্দেহ পরিয়ালর। মোবাইলটো অলরেডি আইফোন আসে, আইফোন কোম্পানিটো ইমান বেয়া নহয় আৰু ইমান জলদি মানে কি হ'ল ব্ৰাছ হ'বলগীয়া মোবাইলো নহয়। এইটো কিন্তু কেনেকৈ হ'ল আমি ক'ব নোৱাৰোঁ, কিন্তু তেখেতলোকে কৈছে যে সেনেকুৱা বিস্ফোৰণ হৈছে। আইফোনটোতো কেতিয়া বিস্ফোৰণ হ'ব নোৱাৰে বুলি মই ভাবোঁ, কিন্তু তাততো পুৰা ৰহস্যজনক আছে মোৰ মতে, পুৰা সন্দেহ। এমাহ ছুটি লৈ ঘৰলৈ আহি দেওবাৰে পুনৰ কৰ্মস্থলীলৈ উভতিছিল আৰক্ষী কমাণ্ডো অমৰজ্যোতি তাই। কিন্তু বৃহস্পতিবাৰে কৰ্মস্থলীৰ পৰা দুঃখবৰ আহিল যে মোবাইল বিস্ফোৰণ হৈ অমৰজ্যোতি আৰু নাই। পৰিয়ালে প্ৰথমে মোবাইল বিস্ফোৰণ হৈ মৃত্যু হোৱা বুলি বিশ্বাস কৰিছিল, যদিও মৃতদেহ ঘৰলৈ অনাত সন্দেহ ঘনীভূত হয়। পৰিয়ালৰ অভিযোগ যে অমৰজ্যোতিয়ে ব্যৱহাৰ কৰিছিল আইফোন। মোবাইল বিস্ফোৰণ বুলি পৰিয়ালক কৈছে যদিও মোবাইলটোৰ কোনো ক্ষতি হোৱা নাই। আনহাতে অমৰজ্যোতিৰ মৃতদেহত প্ৰত্যক্ষ কৰিছিল কিছু সন্দেহজনক দাগ। যোৱাকালি নিকা প্ৰায় 10:30 বজাত আমাৰ তেওঁলোকৰ আইলাকান্দিৰ যি ষ্টাফিঙৰ পৰা বুলি ফোন বুলি আহিছিলে যে তোমালোকৰ এইটো অমৰজ্যোতি তাইৰ ঘৰ হয়নে বোলো। তেতিয়া মই অঁ হয় ছাৰ, তাৰপাছত ক'লে যে অমৰজ্যোতি তাইৰ অলপ ইনজুৰিয়াছ হৈছে বুলি। অঁ কি হৈছে ছাৰ, কি হ'ল বুলি কওঁতে, নাই আমি বোলে তেওঁক মেডিকেলত লৈ গৈ আছোঁ বোলে তেওঁৰ কাৰেণ্টত শ্বৰ্ট হৈছে। তেতিয়া মই সুধিলোঁ ছাৰ কেনেকৈ কাৰেণ্টত শ্বৰ্ট হ'ব পাৰে, কেনেকুৱা ধৰণে ক'ত কাৰেণ্টটো শ্বৰ্ট হৈছে। তেতিয়া ই কৈছে মানে ৰুমত উই থাকোঁতে ফোনত কথা পাতি আছিলে, কথা পাতি থাকোঁতে মানে কাৰেণ্টটোত শ্বৰ্ট হৈ মৃত্যুবৰণ কৰি এনেকুৱা হৈছে বুলি তেওঁলোকে জনাইছে। তাৰপাছত বহুতখিনি এওঁলোকে কিবাকিবি কৈ আছিলে, কিন্তু মেডিকেল লৈ গৈছোঁ কৈ কিনা তেতিয়াই মই গম পোৱা হ'ল এওঁলোকৰ কথাবিলাকৰ সুৰৰ পৰা তেওঁ মৃত্যু হৈছে, কিন্তু আমাক মিছা কথাৰে তেওঁলোকে মেডিকেল লৈ গৈছোঁ বুলি কৈ আছে। কেইবাবাৰো চেষ্টাৰ ফলত চাকৰি লাভ কৰা অমৰজ্যোতিৰ মৃত্যুক এতিয়া সহজভাৱে ল'ব পৰা নাই পৰিয়ালে। আৰক্ষী কমাণ্ডো অমৰজ্যোতিৰ সন্দেহজনক মৃত্যুক লৈ মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ বিচাৰিছে পৰিয়ালটোৱে। কিবা এটা ৰহস্য তথা যেন যিটো আমি অনুভৱ কৰিছোঁ, আমাৰ বিশেষকৈ আমাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, আপুনি যি কি নহওক ল'ৰাটোৰ জীৱনটো আৰু আমাৰ পৰিয়ালক আপুনি কিবা এটা কৰি দিয়ক একেবাৰে। যিমানখিনি তাৰ সপোন আছিলে উঠি অহা ল'ৰা 22-23 বছৰীয়া ল'ৰা, তেওঁ সকলোবিলাক হেক কৰি দিলে। আমি তাৰ আইলাকান্দিত গৈ এতিয়া তেওঁ কেনেকুৱা কি হৈছে এইটো আমি চাবও নোৱাৰোঁ, আমি এইটো নাজানো। তেওঁলোকে মোবাইল চাৰ্জ কৰিলে মৃত্যুবৰণ কৰিছে বুলি কৈছে, কেনেকুৱা ধৰণৰ মোবাইল চাৰ্জ কৰিলে মানুহে মৃত্যু হ'ব পাৰে? ডিমৌৰ পৰা ৰূপজ্যোতি সন্দিকৈ ৰিপৰ্ট, অসম লাইভ 24।